तुला सांगितलं होतं पहिले হুদখোৰৰ বিৰুদ্ধে ৰাজ্যজুৰি অব্যাহত আৰক্ষীৰ অভিযান। মৰাণ আৰক্ষীয়ে নিশা গ্ৰেপ্তাৰ কৰিছে দুজন হুদখোৰ। ডিব্ৰুগড় জিলা আৰক্ষী অধীক্ষকৰ নিৰ্দেশ মৰ্মে মৰাণ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মৰাণ মিৰিহুলৰ পাংকী মণ্টু বৰুৱা, মৰাণ হাটখোলাৰ পাপুদে নামৰ হুদখোৰ দুজনক। হুদখোৰ পাংকী মণ্টু বৰুৱা ঘৰৰ পৰা আপত্তিজনক নথি পত্ৰ, চেকবুক ইত্যাদি জব্দ কৰিছে আৰক্ষীয়ে। হুদখোৰৰ বিৰুদ্ধে ৰাজ্যজুৰি অব্যাহত আৰক্ষীৰ অভিযান। মৰাণ আৰক্ষীয়ে নিশা গ্ৰেপ্তাৰ কৰিছে দুজন হুদখোৰ। ডিব্ৰুগড় জিলা আৰক্ষী অধীক্ষকৰ নিৰ্দেশ মৰ্মে মৰাণ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মৰাণ মিৰিহুলৰ পাংকী মণ্টু বৰুৱা, মৰাণ হাটখোলাৰ পাপুদে নামৰ হুদখোৰ দুজনক। হুদখোৰ পাংকী মণ্টু বৰুৱা ঘৰৰ পৰা আপত্তিজনক নথি পত্ৰ, চেকবুক ইত্যাদি জব্দ কৰিছে আৰক্ষীয়ে। যি আৰক্ষীয়ে অভিযান চলাইছিলে হুদখোৰৰ বিৰুদ্ধে মৰাণ আপোনাৰ 2 নং মিৰিহুলাৰ নিবাসী মণ্টু পাংকী বুলি যিজন বিখ্যাত, তেওঁ ঘৰত আজি অভিযান চলালে আৰু আমি VDP হিচাপে উপস্থিত আছিলোঁ। তেওঁলোকে চেক পাইছে, তাৰপিছতে দলিলো পাইছে তেওঁলোকে, তাৰপিছতে মানুহজনকো তেওঁ লগত লৈ গৈছে এতিয়া গৰাই আৰক্ষী থানাই। মই VDPৰ মহম্মদ নিকুল হুছেইন, মোক আৰক্ষীয়ে মাতিলে পাপুদেৰ ঘৰত আহি চেক কৰি আৰক্ষীয়ে পাপুদেক লৈ যায় থানালৈ লৈ গৈছে হুদখোৰ সংক্ৰান্তত। বৰ্তমানটো পোৱা নাই একো, মানুহজনক থানাত লৈ গৈছে।